অসম বন সুরক্ষা বাহিনীর তৃতীয়টো ব্যাটেলিয়নের পাসিং আউট প্যারেডত অংশগ্রহণ করা। আপনালোকে জানে যে যোৱা বছর আমি যেনেকৈ পাঁচটা কমান্ডো পুলিশ ব্যাটেলিয়ন নির্মাণ করেছিল নতুনকৈ, তেনেকে অসমৰ তৃতীয়টো বন সুরক্ষা বাহিনীও আমি নতুনকৈ নির্মাণ করেছিল। ইয়ার ফলত 940 গৰাকী বন সুরক্ষা বাহিনীর কনিষ্টবল জোৱানৰ নিযুক্তি হৈছিলে। সুদীর্ঘ এটা বছৰৰ প্রশিক্ষণৰ পিছত আজি তেওঁলোকৰ দীক্ষান্ত সমাৰোহ হৈছিল। দেৰগাঁৱত এই দীক্ষান্ত সমাৰোহত মোৰ যোগদান কৰাৰ সৌভাগ্য হৈছিল। কনিষ্টবল জোৱানসকলৰ সুন্দৰ কুচকাৱাজ আৰু তেওঁলোকৰ পিতৃ মাতৃ অভিভাৱকসকলকো লগ পোৱাৰ মোৰ সৌভাগ্য হৈছিল। বারে বারে এটাই কথা মনত আহিছিলে যে যদি অসমত নিকা নিযুক্তি নহলহেতেন, স্বচ্ছ নিযুক্তি নহলহেতেন, এই লৰা ছোৱালীবিলাকে আজি এই কুচকাৱাজত অংশগ্ৰহণ কৰিব পাৰিলেহেতেন নেকি। আৰু কোনোবাই যদি পাৰিলেহেতেনো দেউতাক মাকৰ মূৰৰ ওপৰত 5-6 লাখ টকাৰ ধাৰ থাকিলেহেতেন, আৰু ধাৰো তেনেকুৱা নহয় সুদত লোৱা টকাৰ ধাৰ। প্ৰসংগক্ৰমে মই আজি উল্লেখ কৰিছিলো যে আগৰ ভাৰতীয় জনতা পাৰ্টিৰ আগত আমাৰ চৰকাৰবিলাকত চলি থকা নিযুক্তিৰ প্ৰক্ৰিয়া, যোৱা কেইদিনমান আগতে ন্যায়ালয়ে ৰাকেশ পালক দুর্নীতিৰ অভিযোগত অভিযুক্ত কৰিলে, লোকসেৱা আয়োগৰ সদস্যসকলকো বহুকেইজন সদস্যক কাৰাদণ্ডৰে দণ্ডিত কৰিলে। কোনটো ৰাজনৈতিক দলে ৰাকেশ পালক APSCৰ চেয়াৰমেন হিচাপে নিযুক্তি দিছিল? বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনে বহু কথাকে কয়, কেতিয়াবা আমি তাকো পঢ়িম। কিন্তু এই ৰাজনৈতিক দলটোৱে ৰাকেশ পালৰ দৰে নিযুক্তি দিয়াৰ বাবে ক্ষমা খোজা উচিত হয় নে নহয়, কাৰণ সেই সময়তো বহুত পঢ়া শুনা কৰা ল'ৰা আছিল, ACS, এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট, ইণ্ডাষ্ট্ৰী ডিপাৰ্টমেণ্ট, APSC হোৱাৰ সপোন দেখিছিল। কিন্তু এটা ৰাজনৈতিক দলে ৰাকেশ পালক নিযুক্তি দিয়াৰ বাবে এটা জেনেৰেশ্যন ধ্বংস হৈ গৈছিলে। তেওঁলোকে চাকৰি বাকৰি নাপালে, আজি হয়তো কৰবাত তেওঁলোকে জীৱন সংগ্ৰামত লিপ্ত হৈ আছে। যোগ্যজনৰ জাগাত অযোগ্যজনে চাকৰি পালে, আজি আমি অযোগ্যজনক বৰখাস্ত কৰাৰ পিছতো সেই সময়ত যোগ্যজনক চাকৰি ঘূৰাই দিব নোৱাৰোঁ। বন সুৰক্ষা বাহিনীৰ কুচকাৱাজত অংশ লৈ আকৌ এবাৰ মই মনতে চিন্তা কৰিছিলোঁ যে অসমৰ মুখ্যমন্ত্ৰী হৈ স্বচ্ছ নিযুক্তিৰ এটা ধাৰা অসমত প্ৰৱৰ্তন কৰিবলৈ নেদেখাজনে মোক সাহস দিছিলে, আৰু সেয়ে আজি 1000 ল'ৰাৰ ছোৱালীৰ, যি দুখীয়া ঘৰৰ, একেবাৰে দুখীয়া ঘৰৰ, চাকৰি পোৱাৰ সৌভাগ্য আৰু তেওঁলোকৰ দীক্ষান্ত সমাৰোহত তেওঁলোকৰ লগত একেলগে থিয় হোৱাৰো মোৰ সৌভাগ্য হ'ল। এয়াও ৰাজনৈতিক জীৱনৰ এটা প্ৰাপ্তি। ভৱিষ্যতলৈ সদায় মনত ৰাখিম যে আপোনালোকৰ সহযোগত আমি সকলোৱে স্বচ্ছ নিযুক্তিৰ এটা নতুন ধাৰা আমাৰ ৰাজ্যখনত আমি প্ৰৱৰ্তন কৰিব পাৰিছিলোঁ। মই প্ৰায় মিটিঙতে কওঁ, স্বচ্ছ নিযুক্তিত বহুত অপ্ৰিয়ও হ'ব লাগে। ঘৰ, পৰিয়াল, বন্ধু, আত্মীয় স্বজন, কাৰো অনুৰোধ ৰক্ষা কৰিব নোৱাৰা বাবে হয়তো কেতিয়াবা সমাজত অকলশৰীয়াও অনুভৱ কৰিম। মুখ্যমন্ত্ৰীটো সদায় নাথাকোঁ, মুখ্যমন্ত্ৰীৰ পিছত যেতিয়া পৰিয়ালৰ মাজলৈ যাম, পৰিয়ালৰ সদস্যই ক'ব মুখ্যমন্ত্ৰী হৈ থাকোঁতে মোৰ ল'ৰাটোক এটা চাকৰি নিদিলি। বন্ধুৰ ওচৰত গ'লে বন্ধুৱে ক'ব যে মোৰ ঘৰখনক এটা সহায় নকৰিলি। কিন্তু মই ভাবোঁ যে যিসকল এই দুখীয়া ল'ৰা ছোৱালীয়ে
আজি চাকরি বাকরি পাইছে, তেওঁলোকৰ আশীৰ্বাদতে আমাৰ দিনবোৰ পাৰ হৈ যাব।